2024 চন বা 25 চন বা এই বছৰটোত আমি এটা অতি জটিল সময়ত আছো। এই সময়ছোৱাত বা অনাগত 5-10টামান বছৰৰ ভিতৰত আমাৰ বাবে এটা ডাঙৰ প্ৰত্যাহ্বান আহিছে। বিহুৰ বতৰটো মই এটা নেতিবাচক কথা ক'বলৈ বিচাৰিছোঁ যে অসমীয়া ভাষাটো যদি যোৱা এই সময়ছোৱাত আমি যেনেদৰে ললোঁ, 4-5 বছৰৰ ভিতৰত যদি প্ৰযুক্তিগতভাৱে আমি এটা স্তৰ নাপাওঁ, তেনেহ'লে অসমীয়া ভাষাৰ ব্যৱহাৰকাৰীৰ সংখ্যা অতি বিপদজনকভাৱে হ্ৰাস পাব। আৰু সেইটো হৈছে যে বহু যুঁজ বাগৰ কৰাৰ পাছত আমি ইউনিকোডৰ কোনো ধৰণৰ অনুমোদন নাপালোঁ। এতিয়া আমাৰ হাতত এটাই মাত্ৰ পথ খোলা আছে, যিটো হৈছে ভাৰত চৰকাৰৰ দ্বাৰা ধ্ৰুপদী ভাষাৰ স্বীকৃতি আদায় কৰা, আৰু ধ্ৰুপদী ভাষাৰ স্বীকৃতি আদায় কৰি ইউনিকোডৰ আমি এটা স্বীকৃতি পোৱা, আৰু তাৰ পাছত অসমীয়া ভাষাক ইউনিকোড ভাষাৰূপে AI কৃত্ৰিম বুদ্ধিমত্তা আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ সৈতে খাপ খাব পৰাকৈ যোগাৰ কৰি সাজু কৰি উলিওৱা, আৰু তাৰ জৰিয়তে ট্ৰেন্সলিটাৰেশ্যন অন্যান্য ধৰণৰ প্ৰযুক্তিৰ ব্যৱহাৰ কৰা, আৰু সেইটোৱে যদি আমি কৰিব নোৱাৰোঁ, তেনেহ'লে আমি প্ৰবল ইচ্ছা থকাৰ পাছত, প্ৰবল স্বাভিমান থকাৰ পাছত, প্ৰবল আমাৰ এই অসমীয়া ভাষাটোৰ প্ৰতি শ্ৰদ্ধা থকাৰ পাছতো আমি কিন্তু ভাষাটোৰ চৰ্চা কৰিব নোৱাৰিম। কাৰণ দুটা কথা মনত ৰখা উচিত যে 4-5 বছৰৰ পিছত আমাৰ অসমৰ গাঁৱৰ স্কুলসমূহতো কম্পিউটাৰ টাইপিং আৰম্ভ হ'ব। অলপ দিনৰ পিছতেই হয়তো আমি AIৰ ব্যৱহাৰেৰে আমি কথা কম, স্পীচ টু টেক্সট টেকনলজি আমাক লগা হ'ব। অলপ দিনৰ পিছতেই হয়তো এনেকুৱা হ'ব যে ক'ৰবাত আমি এটা অডিঅ' টেপ পাইছোঁ, তাক আমি অসমীয়াত নিলিখাকৈ আমি ট্ৰেঞ্চলেট কৰি ল'ব পাৰিব লাগিব, বা আমি ইংৰাজী বা বেলেগ ভাষাৰ এটা টেক্সট অসমীয়া কৰি ল'ব পাৰিব লাগিব। কিন্তু অসমীয়া ভাষাটো এই প্ৰযুক্তিৰ সৈতে খাপ খাব পৰাকৈ হৈ থকা নাই। আমি বহুত পিছপৰি আছোঁ, আৰু ভাৰতীয় অন্যান্য ভাষাসমূহ, ইংৰাজী ভাষা বা ফ্ৰেন্স অন্যান্য ভাষাৰ কথা বাদেই দিলোঁ, ভাৰতীয় অন্যান্য ভাষাসমূহৰ তুলনাত আমি অতি পিছপৰি, অতি এক জটিল অৱস্থাত আছোঁ। আৰু যি জটিল অৱস্থাত আছোঁ, এই অৱস্থাৰে আমাৰ ভাষাটোৰ ভৱিষ্যত সুৰক্ষিত হৈ থাকিব নোৱাৰে। কাৰণ যিদিনা উচ্চ শিক্ষাৰ বাবে আজি PhD থেচিছ এখন কৰোঁতে সমগ্ৰ থেচিছ এখন যদি অসমীয়াত লিখিব লাগে, কিমান কষ্ট হ'ব, আৰু কিমান স্নাতকোত্তৰ PhD ষ্টুডেণ্টে লিখিব পাৰিব আমি সকলোৱে জানো। আমি এটা চেনেলৰ কৰ্মকৰ্তা, বাতৰি কাকতৰ কৰ্মকৰ্তা আছে, অসমীয়াত লিখিব পৰা, অসমীয়া DTP কৰিব পৰা মানুহৰ, টেক্সট টাইপ কৰিব পৰা মানুহৰ কি সংখ্যা কমিছে ইয়াত থকা প্ৰতিজনে উপলব্ধি কৰিব পাৰে। অসমীয়া শুদ্ধকৈ লিখিব পৰা মানুহৰ সংখ্যা অতি হৈ মানে বিপদজনকভাৱে কমিছে, সেইটো আপোনালোকে আমাৰ চেনেলবোৰ আৰু পেপাৰবোৰ পঢ়িলে আপোনালোকে গম পোৱা হৈছে। আৰু সেই বিপদটো হৈছে যে প্ৰযুক্তিৰ সহায় আমি পোৱা নাই। আজি বেলেগত অটো স্পেল চেকাৰ আহিছে, ব্যাকৰণ আজি শুদ্ধ কৰি দিয়া ব্যৱস্থা আহিছে, কিন্তু আমাৰ ভাষাত আমি এইবোৰ নাপাম। আৰু যে আমি নাপাম, 5 বছৰলৈও নাপাওঁ, কাৰণ আমি ইউনিকোড পোৱা নাই, আমাৰ ট্ৰেন্সলিটাৰেশ্যন কোড নাহে। আমি এটা পিছ দুৱাৰৰ ব্যৱস্থাৰে চলিবলৈ চেষ্টা কৰিছোঁ, যিটোৰ পৰা সফল নহয়। আজি আপুনি এখন বাতৰি কাকতৰ কথাকে মই কওঁ, আজিৰ পৰা 50-70 বছৰৰ বাতৰি কাকত এখন আপুনি ইণ্টাৰনেটত টাইপ কৰি বাতৰিটো পাব পাৰে। আমাৰ এতিয়াও আমি বাতৰি কাকতসমূহ যিবোৰ ফণ্টত দিছোঁ চাৰ্চ ইঞ্জিন কম্পিটেবল নহয়। আৰু তেনেকুৱা এটা সময়ত আপোনাৰ মোৰ সন্তানে যেতিয়া লিখিবৰ সময়ত, কম্পিউটাৰত লিখিবৰ সময়ত ভৱিষ্যতে অত্যাধুনিক প্ৰযুক্তি আৰু ইয়াৰ ছফ্টৱেৰ আৰু ইয়াৰ হাৰ্ডৱেৰ্ছৰ সৈতে কম্পিটেবল এটা ভাষা লিখিবৰ সময়ত যিটো প্ৰয়োজন হ'ব সেইটো নাথাকিব, আৰু নথকাৰ সময়ছোৱাতেই ইংৰাজী, হিন্দী, বাংলা বা অন্যান্য এটা ভাষালৈ তেওঁলোক গুচি যাব। আৰু আমি যিমান জোৰ নকৰোঁ, আজি যিমান জোৰ কৰি মোৰ সন্তানক মই অসমীয়া শিকাই নাথাকোঁ, বিহু নচুৱাই নাথাকোঁ, সত্ৰীয়া নৃত্য শিকাই নাথাকোঁ, অসমৰ কৃষ্টি সংস্কৃতি গৌৰৱ শিকাই নাথাকোঁ, তেওঁ কিন্তু সেই দিনটোত গৈ ইংৰাজী টাইপ কৰিবলৈ আৰম্ভ কৰিব বা বেলেগ ভাষা টাইপ কৰিব, আৰু সেইদিনাই আমাৰ পৰাজয় ঘটিব। মই আশা কৰিম আজিৰ দিনটোত প্ৰত্যেকজন অসমীয়াই এই হেঁচাটো দিব লাগে। নিৰ্বাচন হৈ গৈছে, এটা পৰ্যায় আছে, ৰাজনৈতিক নেতাসকলে এই কথাটো চিন্তা চৰ্চা কৰাত ব্যৰ্থ হৈছে, ৰাজনৈতিক এটা ইচ্যু নহয় এইবোৰ বিষয়, কিন্তু ৰাইজে হেঁচা দিব লাগে। ধ্ৰুপদী ভাষাৰ স্বীকৃতি এই বছৰতেই লাগে, ধ্ৰুপদী ভাষাৰ স্বীকৃতিৰে এই বছৰতে আমি ইউনিকোডৰ স্বীকৃতি পাব লাগে, এই বছৰতে আমাৰ ট্ৰেন্সলিটাৰেশ্যন কোড হ'ব লাগে, এই বছৰতে আমাৰ AIৰ সৈতে ই খাপ খাব পৰা এটা আমাৰ অত্যাধুনিক ফণ্ড ছফ্টৱেৰছ লাগে, এই বছৰতে স্পীচ টু টেক্সট, এই বছৰতে টেক্সট ৰিকগনাইজেশ্যন OCR ইত্যাদি কামবোৰ হৈ যাব লাগে। কিছু হৈছে কিন্তু পিছ দুৱাৰে হৈছে, গতিকে সেইখিনি কৰিবৰ কাৰণে সকলোৱে মাত পাতক, সেইটো আহ্বান জনালোঁ। এই সুবিধা দিয়াৰ কাৰণে সকলোকে ধন্যবাদ জনালোঁ, কৃতজ্ঞতা জনালোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। Google Play Store তো পাব এই News18 এপ।